আজি হেঁপাহৰ ভোগালী বিহু। পুৱা মেজি জ্বলাই মেজিৰ জুইত অসুৱা অশান্তি দূৰ কৰিবলৈ আশীৰ্বাদ লৈ অসমবাসী ৰাইজে বিভিন্ন প্ৰান্তত পালন কৰিলে ভোগালী বিহু। ভোগৰ ভোগালী বিহু উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিহুৰ দিনাই আয়োজন কৰা হ'ল পৰম্পৰাগত খেল ধেমালিৰ প্ৰতিযোগিতা। বিভিন্ন স্থানত ভোগালী বিহুৰ অনুষ্ঠানত ৰাইজে হিয়া উজাৰি খেলিলে পৰম্পৰাগত খেল। প্ৰথমে গুৱাহাটী মহানগৰীৰ এয়া দাতালপৰাৰ দৃশ্য। এনেদৰে মহিলাসকল ওলাই আহি অংশগ্ৰহণ কৰিলে পৰম্পৰাগত খেল প্ৰতিযোগিতাত। মুখত চামুচ লৈ চামুচত এটা মাৰ্বল লৈ খোজকঢ়াৰ প্ৰতিযোগিতা। কলহ ভঙা, মিউজিক চেয়াৰ আৰু লগতে ৰছী টনাৰ প্ৰতিযোগিতা। নগাঁওতো কেন্দ্ৰীয় ভোগালী বিহু উদযাপন স্থলীত পৰম্পৰাগত কণী যুঁজত অংশগ্ৰহণ কৰিলে বিধায়ক ৰূপক শৰ্মাই। লগতে কণ কণ ল'ৰা ছোৱালীহঁতে চকুত কাপোৰ বান্ধি এনেদৰেই বিচাৰিলে হাঁহ। চৰাইদেউ জিলাৰ দোলাখৰীয়াত এনেদৰে পুৱাই দৌৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে গাঁৱৰ মহিলাসকলে। জীয়ৰী বোৱাৰী সমন্বিতে সকলোৱে এনেদৰে দৌৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে। তামোলপুৰৰ সৌৰাগুৰি প্ৰাথমিক বিদ্যালয়ৰ বাকৰিত আয়োজিত ভোগালী বিহুৰ অনুষ্ঠানতো দেখা গ'ল পৰম্পৰাগত ৰছী টনা, কলহ ভঙা আদি প্ৰতিযোগিতা। ৰিপৰ্ট নিউজ লাইভ।